অন্য এটা ডাঙৰ খবৰ লৈ আহিছো। নাবালিকাক বিয়া পাতিলে কেৱল স্বামীয়ে জেলৰ ভাত খাব লাগিব যে সেয়া কথা নহয়। নাবালিকাৰ যদি বিয়া খাবলৈ গৈছে তেনেহলে আপুনিও খাব লাগিব জেলৰ ভাত। কেৱল অতিথি বুলিয়ে নহয়, নাবালিকাৰ বিয়াত থকা ফটোগ্ৰাফাৰে হওক, ৰান্ধনীয়ে হওক, অতিথিয়ে হওক, অন্যান্য যিসকল ব্যক্তিয়ে নাবালিকাৰ বিয়াত উপস্থিত থাকিব সেই সকলোৱে খাব লাগিব জেলৰ ভাত। সবিশেষ জনাম এই মুহূৰ্তত। টাইম এইটো দৰ্শকসকলৰ বাবে এক ডাঙৰ খবৰ এই মুহূৰ্তত। নাবালিকা বা বাল্য বিবাহক লৈ যি প্ৰসংগ, সেই প্ৰসংগত আৰু এটা খবৰ আহি পৰিছে এই মুহূৰ্তত আমাৰ হাতত। নাবালিকাক বিয়া খাবলৈ যোৱা, নাবালিকাৰ বিয়া খাবলৈ যোৱা অতিথিও হ'ব গ্ৰেপ্তাৰ বা তেওঁলোকেও জেলৰ ভাত খাব লাগিব। পূজা কৰিবলৈ যোৱা পূজাৰীও হ'ব গ্ৰেপ্তাৰ। এনেকুৱাই নহয় যে কেৱল অবৈধ স্বামীয়ে গ্ৰেপ্তাৰ হ'ব, সেই অতিথিসকলো গ্ৰেপ্তাৰ হ'ব। যদি বামুণ আছে বামুণ গ্ৰেপ্তাৰ হ'ব, কাজী আছে কাজী গ্ৰেপ্তাৰ হ'ব। কেৱল দৰাই নহয়, বিয়া খাবলৈ যোৱা অতিথিও যাব লাগিব জেললৈ। আৰক্ষীক খবৰ নিদিয়া চিকিৎসক নাৰ্ছো হ'ব পাৰে গ্ৰেপ্তাৰ। কেৱল চিকিৎসক নাৰ্ছেই নহয়, দৰা কইনাৰ বয়স বঢ়াই যদি উকিলে দিছে তেনেহ'লে সেই উকিলকো গ্ৰেপ্তাৰ কৰিব অসম চৰকাৰে। বৰযাত্ৰী, ফটোগ্ৰাফাৰ, ৰান্ধনীও হ'ব পাৰে গ্ৰেপ্তাৰ। কোনো শাৰী নাযায়, আটাইকেইগৰাকী গ্ৰেপ্তাৰ হ'ব বুলি ইতিমধ্যে জানিব পৰা গৈছে। ঘটকো হ'ব পাৰে গ্ৰেপ্তাৰ, যিগৰাকীয়ে বিয়া ঠিক কৰাই দিছে তেওঁ গ্ৰেপ্তাৰ হ'ব পাৰে। ৰভা দিয়া বিয়াৰ প্ৰস্তুতি চলোৱাসকলো হ'ব পাৰে গ্ৰেপ্তাৰ। মুঠতে কোনো শাৰী নাযায়, সকলো গ্ৰেপ্তাৰ হ'ব। শিশু সুৰক্ষা অধিকাৰ আয়োগৰ অধ্যক্ষা সুনীতা চাংকাকতিৰ এই মন্তব্য, সুনীতা চাংকাকতিয়ে এই মন্তব্য আগবঢ়াইছে যে নাবালিকাৰ যদি বিয়া খাবলৈ আপুনি গৈছে তেনেহ'লে, বা নাবালিকাৰ বিয়া খাবলৈ যাম বুলি যদি আপুনি ভাবিছে, 10 বাৰ ভাবক, 100 বাৰ ভাবক। কাৰণ কেৱল অবৈধ স্বামীয়ে নহয়, এতিয়াৰে পৰা অবৈধ স্বামীৰ লগতে আপুনি যদি নাবালিকা বুলি জানিছে, বিয়া পাতিছে তেওঁলোকৰ, তাৰ পাছতো যদি আপুনি ঘৰৰ ওচৰৰ ছোৱালী বুলি বিয়াখন খাবলৈ যাওঁ যদি ভাবিছে তেনেহ'লে 100 বাৰ ভাবিব। কিয়নো সেই অতিথিয়ে হওক, ৰান্ধনীয়ে হওক, যিসকলে ৰভা দিছে বিয়া ঘৰৰ, তেওঁলোকে নহওক কিয়, ফটোগ্ৰাফাৰে হওক বা অন্যান্য ব্যক্তিয়ে নহওক কিয়, কোনো শাৰী নাযায়, সকলোখিনি যাব লাগিব জেললৈ, বা তেওঁলোকো ৰঙা ঘৰৰ আলহী হ'ব। চিকিৎসকে যদি সেই দৰা কইনাৰ বা কন্যাগৰাকীৰ বয়স লুকুৱাইছে, উকিলেও যদি বয়স লুকুৱাইছে, তেনেহ'লে উকিল, নাৰ্ছ, চিকিৎসক কোনো শাৰী নাযায়, সকলো যাব লাগিব জেললৈ। বৰযাত্ৰী, ফটোগ্ৰাফাৰ, ৰান্ধনীও হ'ব গ্ৰেপ্তাৰ, ঘটকো হ'ব পাৰে গ্ৰেপ্তাৰ। ইতিমধ্যে এই কথা সদৰি কৰিছে, যিহেতু সবিশেষ জনাইছোঁ এই মুহূৰ্তত। অবৈধ স্বামীৰ কথা যিহেতু উল্লেখ কৰা হৈছে ইয়াত, ইয়াৰ পূৰ্বেও দেখিবলৈ পোৱা গৈছে যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা নাবালিকাক বিয়া পতা অবৈধ স্বামীসমূহ এফালৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি গৈছে, অসম চৰকাৰে গ্ৰেপ্তাৰ কৰিছে। কিন্তু তাৰে মাজতে শিশু সুৰক্ষা অধিকাৰ আয়োগৰ অধ্যক্ষা সুনীতা চাংকাকতিৰ এক মন্তব্য, বা তেওঁ এই কথা প্ৰকাশ কৰিছে যে কেৱল অবৈধ স্বামীয়ে নহয়, যদি আলহীসকলে বিয়া খাবলৈ গৈছে, অতিথিসকলে হওক, ৰভা দিয়া লোকে হওক, ফটোগ্ৰাফাৰ হওক, ৰান্ধনী হওক, বিভিন্ন এখন বিয়া আয়োজন কৰিবলৈ বা অনুষ্ঠিত কৰিবলৈ যিখিনি লোকৰ প্ৰয়োজন হয়, যিখিনি লোকৰ অবিহনে বা যিকেইটা বিভাগৰ অবিহনে এখন বিয়া সম্পূৰ্ণ হৈ নুঠে, সেই বিয়াখনত চামিল হোৱা প্ৰতিগৰাকী লোক গ্ৰেপ্তাৰ হ'ব বুলি ইতিমধ্যে এই কথা প্ৰকাশ কৰিছে শিশু সুৰক্ষা অধিকাৰ আয়োগৰ অধ্যক্ষা সুনীতা চাংকাকতিয়ে এই মন্তব্য জাৰি কৰিছে। কোনো ৰেহাই নাই, কোনোৱে শাৰী নাযায়, কোনোৱে ৰেহাই নাপাব। কেৱল অবৈধ স্বামীয়ে নহয়, প্ৰতিগৰাকী লোকে, যি লোকে নাবালিকাৰ বিয়া খাব বা সেই নাবালিকাৰ বিয়াখন আয়োজন কৰাত ব্যস্ত হৈ পৰিব, সেই প্ৰতিগৰাকী লোকেই যাব লাগিব জেললৈ। সেয়েহে আপোনাৰ ঘৰৰ সন্মুখত যদি নাবালিকাৰ বিয়াৰ খবৰ আহি পৰিছে তেনেহ'লে বিয়া খাবলৈ নাযাব, আপুনি চিধাই আৰক্ষীক যোগাযোগ কৰক বা আৰক্ষীক ফোন কৰক। ইতিমধ্যে এই সন্দৰ্ভত আৰক্ষীয়ে এক হোৱাটছআপ নম্বৰো জাৰি কৰা হৈছে যে ঘৰৰ সন্মুখত, ঘৰৰ ওচৰে পাঁজৰে বা কোনোবা চিনাকিয়ে যদি বাল্য বিবাহ কৰাইছে বা নাবালিকা ছোৱালীক বিয়া দিবলৈ ওলাইছে তেনেহ'লে আপুনি আৰক্ষীক খবৰ দিব পাৰিব বুলি ইতিমধ্যে এই কথা জাৰি কৰিছে। তাৰ পাছতো যদি আপুনি বিয়া খাবলৈ যায় বা সেই বিয়াখনত ফটোগ্ৰাফি কৰিবলৈ যাব, সেয়া লাগিলে মেকআপ আৰ্টিষ্টেই হওক, অন্যান্য ব্যক্তিয়ে হওক, ৰান্ধনীয়ে হওক, বা আপুনি ৰভা দিবলৈ নাযাওক কিয়, বা সেই বিয়াখনত পানী যোগানে নধৰক কিয়, এখন বিয়া আয়োজন কৰিবলৈ যিসকল বিভাগ বা যিসকল লোকৰ প্ৰয়োজন, সেই প্ৰতিগৰাকী ব্যক্তিয়ে গ্ৰেপ্তাৰ হ'ব বুলি
মন্তব্য জারি করা পরিলক্ষিত হয়েছে। কোনো খারি না যাব, কাকো রেহাই দিয়া নহব। ইজনের পাছত সিজন ইতিমধ্যে অবৈধ স্বামী গ্রেপ্তার হয়েছে রাজ্য। তার মাজতে শিশু সুরক্ষা অধিকার আয়োগের অধ্যক্ষা সুনীতা চাংকাকতির এই মন্তব্য জারি করেছে, বা মন্তব্য সদরি করেছে যে এই কথা প্রকাশ করেছে যে কোনো হারি না যাব, কাকুয়ে রেহাই দিয়া নহব। যদি অবৈধ স্বামী গেছে জেললৈ, তেনেহলে সেই বিবাহনত সম্মিলিত হওয়া প্রতিগৰাকী অতিথিয়ে হোক, রান্ধনী হোক, পূজারিয়ে নহোক, কেউ কাজিয়ে নহোক, ইতিমধ্যে পূজারী কাজী সকলের বাবে হিমন্ত বিশ্ব শর্মায় সকিয়নি প্রদান করেছে যে যদি পূজারী কাজিয়েও সেই সন্মতিত সেই বিয়াখন করাই নিয়ে, যে পূজারিয়ে জানে কাজিয়ে জানে যে ছোৱালীজনী নাবালিকা, তার পাছতো যদি বিয়াখন করাই দিয়ে, তেনেহলে সেই পূজারী কাজীক আরক্ষী ইতিমধ্যে গ্রেপ্তার করেছে বিভিন্ন প্রান্তর পৰা। তাৰে লগতে আৰু এক মন্তব্য প্রকাশ করেছে যে অতিথি হোক, রান্ধনী হোক, রভা দিয়া মানুহ হোক, বরযাত্রীও নহোক, কিয় ফটোগ্রাফার, রান্ধনী, বরযাত্রী, রভা দিয়া মানুহে হোক বা অন্যান্য যখন বিভাগের লোক থাকে বা এখন বিয়া আয়োজন করার সময়, সেই সকলখিনি কিন্তু গ্রেপ্তার হব। দরা কইনার যদি বড় বয়স বড়াই দিছে, তেনহলে উকিলও হব পারে গ্রেপ্তার, চিকিৎসক, নার্সও গ্রেপ্তার হব পারে। নাবালিকার বিয়া সন্দর্ভত যদি কোনো একটা তথ্য লুকাইছে, তেনহলে সেই সন্দর্ভতো প্রতিগৰাকী লোক গ্রেপ্তার হব পারে বলে এনেদরে তেও এই কথা প্রকাশ করেছে। খাবলৈ যোৱা অতিথিও হব গ্রেপ্তার, কাকুকে রেহাই দিয়া নহব, গ্রেপ্তার করা হব, প্রতিজন লোকক গ্রেপ্তার করা হব বলে ইতিমধ্যে এই কথা প্রকাশ করা হয়েছে। ঘটকও হব পারে গ্রেপ্তার, পূজা করবলৈ যোৱা পূজারীও গ্রেপ্তার হব পারে, বিবাহ সম্পন্ন করা বামুণকে ইত্যাদি করে সকলবোৰ গ্রেপ্তার হব পারে, দরা কইনার বয়স বড়াই দিয়া উকিলও হব গ্রেপ্তার, বরযাত্রী, ফটোগ্রাফার, রান্ধনী কোনো হারি না যাব, সকলো গ্রেপ্তার হব, ঘটকও হব গ্রেপ্তার। যিগৰাকী ব্যক্তিয়ে নাবালিকা বলে জনার পাছতো বিয়া ঠিক করে দিছে, তেওঁকো গ্রেপ্তার করা হব, বিয়া রভা দিয়া, বিয়ার প্রস্তুতি চলোৱা সকলো লোক গ্রেপ্তার হব। শিশু সুরক্ষা অধিকার আয়োগের অধ্যক্ষা সুনীতা চাংকাকতির এই মন্তব্য, যেহেতু জানাই আছো এই খবরটো, যেহেতু অবৈধ স্বামীরে ভরি পড়েছে রাজ্যর যিসমূহ থানা আছে, সেই থানা ভরি পড়া দেখিবলৈ পোৱা গৈছে। তাৰে মাজতে অন্য এটা খবৰ এটা খুব চৰ্চা লাভ কৰা পৰিলক্ষিত হৈছে। তাৰে মাজতে এক মন্তব্য প্ৰকাশ কৰিছে শিশু সুৰক্ষা অধিকাৰ আয়োগৰ অধ্যক্ষগৰাকীয়ে, এক মন্তব্য জাৰি কৰিছে, কাকো এৰি দিয়া নহ'ব, যিহেতু মুখ্যমন্ত্ৰীয়ে বাৰম্বাৰ সতৰ্কবাণী জাৰি কৰিছে, সাৱধানবাণী জাৰি কৰিছে, বিশেষকৈ অবৈধ স্বামীসকলৰ বিৰুদ্ধে, বিশেষকৈ পূজাৰী, কাজী, মৌলবী, দেৱানীসকলৰ বিৰুদ্ধে এই মন্তব্য জাৰি কৰিছে, সতৰ্কবাণী জাৰি কৰা হৈছে যে তার পাছরে পড়া সেই মন্তব্য জারি করার পাছরে পড়া যুদ্ধকালীন পরিস্থিতি বা যুদ্ধকালীন গতিরে তীব্রতরভাবে বিভিন্ন প্রান্তর পড়া 2000 অধিক অবৈধ স্বামী এই পর্যন্ত আরক্ষী আটক করেছে, অভিযান চলি আছে, অভিযান চলিয়ে থাকিব বলে মুখ্যমন্ত্রী বারবার এই মন্তব্য জারি করেছে। তার মাজতে আকো মন্তব্য জারি করেছে শিশু সুরক্ষা অধিকারের অধ্যক্ষা গৰাকী, এক মন্তব্য জারি করেছে সুনীতা চাংকাকতিয়ে, মন্তব্য জারি করেছে যে কোনো রেহাই না যাব, বিয়া খাবলৈ অহা প্রতিগৰাকী অতিথিও গ্রেপ্তার হব, বরযাত্রী হোক, ফটোগ্রাফারে হোক, মেকআপ আর্টিস্টে হোক, অন্যান্য রভা দিবলৈ অহা মানুহে হোক, পানি যোগান করা মানুহে হোক, প্রতিগৰাকী এখন বিয়া সম্পন্ন করবলৈ যিকেগৰাকী অপ্রয়োজনীয় মানুহ, যিসকল প্রয়োজনীয়,
যিসকল লোক নহলে এখন বিয়া সম্পন্ন নহয় সেই প্ৰতিগৰাকী লোকেই গ্ৰেপ্তাৰ হ'ব। এগৰাকী নাবালিকাৰ বিয়া হৈছে গম পাইছে, সেয়া আইনীভাৱে দণ্ডনীয়। তাৰ পাছতো যদি আপুনি সেই বিয়াখনত চামিল হৈ যায় তেনেহ'লে আপুনিও ভুগিব লাগে, আপুনিও জেলৰ ভাত খাবলগীয়া অৱস্থা আহিব পাৰে, আপুনিও জেললৈ যাব, আপুনিও গ্ৰেপ্তাৰ হ'ব বুলি ইতিমধ্যে এই মন্তব্য জাৰি কৰিছে শিশু সুৰক্ষা অধিকাৰ আয়োগৰ অধ্যক্ষাগৰাকীয়ে।